আমি নিজে সুৰক্ষিত নাৰী সঁচাকৈ সুৰক্ষিত নহয় কিয়নো আজি ইটোৰ পাছত সিটোৰ ঘটনা ইটোৰ পাছত সিটোৰ ঘটনা দিনে দিনে বাঢ়ি যাবলৈহে ধৰিছে কেতিয়াও কমি আহিবলৈ ধৰা নাই দিনে দিনে বাঢ়ি গৈছে বিশেষকৈ এইখন অসমত নাৰী নিজৰ ঘৰতে সুৰক্ষিত নহয় কিয়নো যদি হাজবেণ্ডৰ ও ওচৰতে সুৰক্ষিত নহয় আৰু কাৰ ওচৰত সুৰক্ষিত হ'ব তেনেকৈ জোনমণি ৰাভাৰ আজি এক বছৰ হৈ গ'ল জোনমণি ৰাভাৰ আজিলৈকে ন্যায় নাপালে ঠিক তেনেধৰণে সৌ সিদিনা পংখী সন্দিকৈ হত্যা কৰোৱা হৈছে পংখী সন্দিকৈ জানো ন্যায় পাব আৰু এই আমাৰ নাৰীসকলে জানো ন্যায় পাব ইটোৰ পাছত সিটো ইটোৰ পাছত সিটো নাৰীৰ ওপৰত অত্যাচাৰ বাঢ়িবলৈ লৈছে আৰু নাৰীক হত্যা কৰা হৈছে নিজ হাতে নিজ স্বামীয়ে বা তেনেকুৱা ধৰণৰ গেং বহুতো ধৰণৰ ওলাইছে ঠিক তেনেধৰণে বহুত ধৰণৰ শাৰীৰিকভাৱে মানসিকভাৱে অত্যাচাৰ কৰিও নাৰীক হত্যা কৰোৱা হৈছে এইখন অসমত সঁচাকৈ আমি কাক বিশ্বাস কৰিম কেনেকৈ কেনেকৈ হ'লেগৈ আমাৰ নাৰী সুৰক্ষিত হ'ব আমি সকলোৱে শ্লোগান দি থাকিলে নহ'ব আমি হাতে কামে লাগি যাব লাগিব যে আমি সাৱধান হ'ব লাগিব আৰু এতিয়াৰ পৰা যদি সেই সাৱধানতা অৱলম্বন কৰা নহয় তেনেহ'লে অনাগত দিনত আহি থকা দিনবোৰত নাৰী সঁচাকৈয়ে এটা সময়ত নাৰী জাতিটোৱেই নাইকিয়া হৈ যাব স্বয়ং ইয়াতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কয় যে বেটী বচাওক বেটী পঢ়াওক বেটীক সুৰক্ষিত দিয়ক কিন্তু এই বেটী আমাৰ দেশতে সুৰক্ষিত নহয় বেটী ক'ত বহা বঢ়াব বেটী ক'ত বাচিব আৰু আমি চৰকাৰখনলৈ এইটোৱে অনুৰোধ জনাওঁ যে চৰকাৰ চৰকাৰখনে এনেকুৱা এটা এনেকুৱা এটা আইন বনাব লাগে যদি এনেকুৱা মানে দুষ্কাৰ্য পুনৰবাৰ এনেকুৱা এটা দুষ্কাৰ্য যদি কৰে সেই দোষীক এনেকুৱা শাস্তি দিব লাগে যাতে ভৱিষ্যতে বেলেগ এজনে মূৰ তুলি চাব নোৱাৰে যে এনেকুৱা এটা শাস্তি দিব পাৰিব নাৰীক বা ৱাইফক বা তেনেকুৱা বেলেগ বেলেগ ছোৱালীক বা বেলেগ তিৰোতা মহিলা মানুহক তেনেকুৱা যাতে চকু মূৰ তুলি দাঙি বা চাবলৈ নোৱাৰা তেনেকুৱা এটা অৱস্থা কৰি দিব লাগে যদি এবাৰ তেনেকুৱা কৰে ভৱিষ্যতে আৰু সুৰক্ষিত হ'ব বুলি আমি ভাবোঁ গতিকে চৰকাৰলৈ আমাৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ থাকিলে চৰকাৰে যাতে এই বিষয় লৈ এখন ভাল আইন উলিয়াওক নাৰীৰ কাৰণে তেনেহ'লে ঠিকে আছে আজি মই জনাওঁ যে আজি এই শৃংখল ডাঙৰীয়াইও বহুতখিনি কথা কৈছে নাৰীৰ ওপৰত তেনেহ'লে শুনকচোন আপোনালোকে তেওঁৰ মন্তব্যবোৰ আমাৰ প্ৰশ্ন এতিয়ালৈকে ডি জি পিয়ে কিয় এই দুজন আৰক্ষী বিষয়াক নিলম্বন কৰিব নোৱাৰিলে এই ঘটনাটোৰ লগত আৰক্ষী পৰোক্ষভাৱে জড়িত আছে নেকি আমাৰ তাত সন্দেহ আছে আৰু হিমন্ত বিশ্ব শৰ্মাই যে স্বচ্ছ পুলিচ প্ৰশাসনৰ কথা কয় তি ডি পি মহোদয়ে যে স্বচ্ছ পুলিচ প্ৰশাসনৰ কথা কয় তেওঁলোকে এতিয়া এই আৰক্ষী বিষয়া দুজনক নিলম্বন কৰি সৎসাহস দেখুৱাওক নহ'লে শিৱসাগৰৰ মানুহ বহি নাথাকে তীব্ৰ প্ৰতিবাদ হ'ব আৰু গণতন্ত্ৰৰ শেষ স্তৰলৈকে প্ৰতিবাদ হ'ব আৰু তাৰ কাৰণে শিৱসাগৰ প্ৰশাসন নামৰূপ প্ৰশাসন অৰ্থাৎ ডিব্ৰুগড় প্ৰশাসন সকলো সাজু থাকক কিন্তু প্ৰতিবাদ হ'ব হ'ব আৰু হ'ব যেতিয়ালৈকে পংীয়ে ন্যায় নেপাব তেতিয়ালৈকে হ'ব আৰু এই অভিযুক্তজনক অতি শীঘ্ৰে চাকৰিৰ পৰা নিলম্বন কৰিব লাগিব আৰু যদি চাকৰিৰ পৰা নিলম্বন নকৰে তেতিয়াহ'লে আমি কিন্তু বেলেগ ধৰণৰ ব্যৱস্থা ল'বলৈ বাধ্যৰ যিটো প্ৰতিবেদন আহিছে তাত আমাৰ সন্দেহ হৈছে যে হত্যা কৰা হৈছে বুলি আৰু এই প্ৰতিবেদনটো অতি শীঘ্ৰে প্ৰশাসনে ৰাজহুৱা কৰক প্ৰশাসনে ৰাজহুৱা কৰি ঘটনাটো স্পষ্টকৈ কওক আৰু যদি প্ৰশাসনে ৰাজহুৱা নকৰে আমাৰ চবৰে হাতে হাতে তেখেতৰ সেই কপিটো আছে তেতিয়াহ'লে কিন্তু আমি ৰাজহুৱা কৰিবলৈ বাধ্য হ'ম